नमस्कार बंधु सकल, मैं प्लाविताई, मोर यूट्यूब चेनेल भाललगा जिकुनिलै सकलके स्वागतम जनाइछो। आजि आपोनालकर बाबे मै लै आहिछो मधुरियामर जेली। एतिया मधुरियामर जेलीखिनि प्रस्तुत करिबर कारणे आमी प्रथमते पका मधुरिखिनि धुइ लैछो। पका मधुरिखिनि ललै खुबै भाल। एतिया आमी एखिनि मधुरि भाललै धुइ काटि लम। एनेकै आपोनालके टुकुरा टुकुरके गुटेखिनि मधुरि काटि लबो। आमार काटी होय गोल। काटी होय जोर पासत आमी एटा पेसारत गुटेखिनि मधुरि दि दिम। आरो दि पेला इयाते आमी पानी दि दिम। मधुरिखिनि टिटि जोवाकै आमी पानी दिले हबो। बेसिकै पानी दिब नालागे, इमानखिनि पानी दिले होल। दि पेला आमी एटा पेसारटु गेसत उठाइ दिसु। दुटा सिटि मरालैके आमी अपेक्षा करिम, तार पासत चाउसुन कि होय। एटिया एया गुटे मधुरिखिनि सिजि गल। एतिया आमी घुटनि मारि सहायत एनेकै भाललरे भांगि लैछो मधुरिखिनि। आपोनालोके जिकोनो धरणर हेता बा चामुचो ब्यवहार करिब पारे भांगि लबलै। एतिया आमी गुटेखिनि मिहि करि भांगि लै एखन सेकनिर सहायत रसखिनि सेकि लम। आपोनालोके कापुरो ब्यवहार करिब पारे सेकिबर कारणे रसखिनि। एनेकै लरै लरै भाललरे आमी एया सेकि ललु। रसखिनि आमार होइ गल। এতিয়া আমি এই ৰসখিনি কিমান পৰিমাণ হৈছে এটা কাপৰ সহায়েৰে জুখি ল'ম। এনেকৈ জুখি লোৱাটো খুবেই প্ৰয়োজন, কাৰণ আমাৰ ৰসখিনিৰ পৰিমাণত আমি চেনিখিনি দিব পাৰিম। সেয়ে আমি ৰসখিনি হিচাপ কৰি লোৱাটো প্ৰয়োজন। এয়া আমাৰ 4 কাপ মধুৰিৰ ৰস ওলালে। এতিয়া আমি 4 কাপ মধুৰিৰ ৰসৰ পৰিমাণত আধা, তাৰ ৰসৰ পৰিমাণৰ আধা আমি চেনি ল'ম। 2 কাপ চেনি ললোঁ। 2 কাপ চেনি দি আমি গেছত এনেদৰে আধা ঘণ্টামান লৰাই থাকিব লাগিব, তেতিয়াহে সুন্দৰ জেলি প্ৰস্তুত হ'ব। আপোনালোকে এনেকৈ ফেনটো ওলাই আহিলে লাহেকৈ কাটি ফেনটো পেলাই দিব। দেখিছেনে আমাৰ এনেকৈ জেলিখিনি হৈছে, ডাঠ হৈ আহিছে লাহে লাহে। এনেকৈ ডাঠ হৈ অহাৰ পাছতে আমি ইয়াতে নেমু ৰস দি দিছোঁ আৰু লগতে ইলাচি গুড়ি দি দিছোঁ। আপোনালোকে যদি ইলাচি গুড়িটো বেয়া পায় তেতিয়াহ'লে আপোনালোকে নিদিবও পাৰে। মই ইয়াতে ধুনীয়া গোন্ধৰ বাবেহে আচলতে এড কৰিছোঁ। এনেকৈ গোটেইখিনি লৰাই পেলাই ডাঠ হৈ আহিলে আপোনালোকে জেলিখিনি প্ৰস্তুত হৈছে বুলি ভাবি ল'ব। আপোনালোকে হাতেৰেও চাব পাৰে, যদি আঠা আঠা টাইপৰ হৈছে তেতিয়াহ'লে আপোনালোকে জেলিখিনি প্ৰস্তুত হৈছে বুলি ভাবিব পাৰে। মই ইয়াতে এটা বাটিত পানী লৈ পেলাই টোপালটো দি দিছোঁ। এতিয়া চাওকচোন, আমাৰ টোপালটো তলত ৰৈ গ'লে আমি জেলিখিনি প্ৰস্তুত হৈছে বুলি গম পাম। এতিয়া আমি গৰমে গৰমে এটা পাত্ৰত এনেকৈ জেলিখিনি কাঢ়ি ল'ম। আপোনালোকে অকণমান ঠাণ্ডা জেগাত থৈ দিব আৰু লাহেকৈ এইটো আঠাৰ দৰে জেলিটো প্ৰস্তুত হৈ যাব। এয়া আমাৰ ধুনীয়া জেলি প্ৰস্তুত হৈ গ'ল। যদি আপোনালোকে মোৰ ভিডিঅ'টো ভাল পালে তেতিয়াহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব। আৰু যদি আপুনি মোৰ চেনেলত প্ৰথম তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।